অহা 8 মাৰ্চৰ পৰা কাজিৰঙাত চকু থৰ হ'ব সমগ্ৰ বিশ্বৰ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আৰু অধিক জিলিকিব কাজিৰঙা, কাৰণ অহা 8 মাৰ্চত বিশ্বৰ সবাতোকৈ জনপ্ৰিয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হ'ব ইউনেস্কৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে চিহ্নিত কাজিৰঙাৰ অতিথি। কাজিৰঙা বিশ্বৰ বিৰল এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত। বন্যপ্ৰাণীৰ বাবে বিশ্বৰ অন্যতম উন্নতমানৰ আশ্ৰয়স্থল হিচাপে বিবেচিত কাজিৰঙাৰ জৈৱ বৈচিত্ৰ পৃথিৱী বিখ্যাত। আটাইতকৈ বেছি পৰিমাণৰ হাতী, হৰিণ, এছিয়াটিক বাফেলো পোৱা যায় কাজিৰঙা উদ্যানখনতে। বিস্তৃত অৰণ্যই শোভা বঢ়োৱা উদ্যান চাবলৈ, হাতী ছাফাৰী, জীপ ছাফাৰী কৰিবলৈ দেশ বিদেশৰ দূৰ দূৰণিৰ পৰা ঢপলিয়াই আহে বন্যপ্ৰেমীসকল। 1974 চনত ফেব্ৰুৱাৰী মাহত কাজিৰঙাই ৰাষ্ট্ৰীয় উদ্যানৰ টেগ লাভ কৰিছিল। এইবাৰ সোণালী জয়ন্তী বৰ্ষত প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণ নিশ্চিতভাৱে হৈ পৰিছে এক বিশেষ ঘটনা। অহা 8 আৰু 9 মাৰ্চত ৰাষ্ট্ৰীয় উদ্যানখন পৰিদৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 8 মাৰ্চৰ সন্ধিয়া উদ্যানখনত উপস্থিত হৈ নিশাটো কাজিৰঙাৰে অতিথিশালাত থাকিব প্ৰধানমন্ত্ৰীগৰাকী। প্ৰধানমন্ত্ৰী থকাৰ সময়ছোৱাত উদ্যানখনৰ কহৰা ৰেঞ্জৰ ভিতৰত জীপ আৰু হাতী ছাফাৰী কৰাৰ সম্ভাৱনা আছে। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাজিৰঙা ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত 7 মাৰ্চৰ পৰা 9 মাৰ্চলৈ কহৰা কাজিৰঙা ৰেঞ্জত জীপ ছাফাৰী আৰু হাতী যাত্ৰা দৰ্শনাৰ্থীৰ বাবে বন্ধ থাকিব। ন মাৰ্চত কাজিৰঙাৰ পৰা যোৰহাটলৈ গৈ প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব লাচিত বৰফুকনৰ মৈদাম ক্ষেত্ৰ আৰু সুউচ্চ প্ৰতিমূৰ্তি। একেদিনাই অৰুণাচল প্ৰদেশলৈও আন এক কাৰ্যসূচীৰ বাবে ৰাওনা হ'ব প্ৰধানমন্ত্ৰীগৰাকী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যেতিয়াই যি ঠাইলৈ যায় সমগ্ৰ বিশ্বব্যাপী তেনে স্থানসমূহৰ কথা প্ৰসাৰ আৰু প্ৰচাৰ হয়। আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমেও গুৰুত্ব সহকাৰে প্ৰকাশ কৰে মোদীৰ ভ্ৰমণ বাৰ্তা। এনে প্ৰেক্ষাপটত অহা 8 মাৰ্চৰ প্ৰধানমন্ত্ৰীৰ দুদিনীয়া কাজিৰঙা ভ্ৰমণসূচীয়ে পৰ্যটন মানচিত্ৰত নিশ্চিতভাৱে বঢ়াই তুলিব কাজিৰঙাৰ গুৰুত্ব। কাজিৰঙাৰ যি প্ৰাকৃতিক সৌন্দৰ্য, অপৰূপ প্ৰাকৃতিক সৌন্দৰ্য তেখেতসকলে তেখেতে উপভোগ কৰিব। তেখেতে হাতী ছাফাৰী, জীপ ছাফাৰী কৰিব আৰু আমি জীপ ছাফাৰীৰ আৰু আমাৰ কাজিৰঙা পৰ্যটন ব্যৱসায় কল্যাণ ছ'চাইটিৰ অধীনত থকা জীপশ্ৰীসমূহ আমি সজাই পৰাই তুলিছোঁ। কাজিৰঙাৰ পৰা বিতুপন বৰা, News18, অসম, নৰ্থ ইষ্ট।